নমস্কার আসাম এক্সপ্রেস 24ৰ বিশেষ অনুষ্ঠান আৰ্টিষ্ট লাইফষ্টাইল আপুনি চাই আছে আজি আমাৰ মাজত আছে এগৰাকী জনপ্ৰিয় অভিনেত্ৰী বাবলি বৰা তেখেতক আপোনাক স্বাগতম জনাইছো নমস্কাৰ অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী বৰ্তমান এখনৰ পিছত এখনকৈ ধাৰাবাহিকত অভিনয় বিশেষকৈ যদি মই ক'বলৈ যাওঁ আউখি জোনাকত খুব ঠাণ্ডা মুণ্ডা ছোৱালী নেদেখা ফাগুনত এটা বিপৰীত চৰিত্ৰ শিল্প সংগত আহিম কিন্তু তাৰ আগতেই যিহেতুকে আমাৰ নামটোৱেই হৈছে আৰ্টিষ্ট লাইফষ্টাইল গতিকে আপোনাৰ লাইফ আৰু ষ্টাইলটো কেনেকুৱা অকণমান যদি দৰ্শকসকলক কয় মোৰ লাইফষ্টাইলটো একদমেই সাধাৰণ একদমেই নৰ্মেল এজনী ছোৱালীৰ দৰে মই সদায় থাকিব বিচাৰোঁ আৰু চিম্পলকৈ থকাটো মোৰ কাৰণে আগৰ পৰাই মই চেষ্টা কৰি আহিছোঁ যিমান আধুনিকতাই ঘেৰি নধৰক কিয় সদায় চিম্পল আৰু সাধাৰণ হিচাপে নিজকে সৃষ্টি কৰিব বিচাৰোঁ আৰু এনেকৈ থাকি ভাল পাওঁ সাধাৰণভাৱে থাকি ভাল পাওঁ গতিকে একদম ঘৰুৱা এজনী ছোৱালী আৰু মই বৰ বেছি এনেকুৱা একো নাই মোৰ চিম্পলকৈ থাকোঁ ৰাতিপুৱা উঠি অকণমান এক্সাৰচাইজ কৰোঁ সেইটো খুবেই দৰকাৰ স্বাস্থ্যৰ কাৰণে খুবেই জৰুৰী যিহেতু এইটোৰ লাইনৰ লগত আছোঁ যদিও নৰ্মেল আমাক দৰকাৰী হয় স্বাস্থ্যৰ কাৰণে এক্সাৰচাইজ কৰোঁ অকণমান বাকী অকণমান খোৱা বোৱাখিনি থাকে জিম যাওঁ আৰু শ্বুটিং থাকিলে শ্বুটিঙত গুচি যাওঁ আৰু যদি শ্বুটিং নাথাকে তেতিয়াহ'লে ঘৰুৱা কিছুমান কাম কৰি বনাই ভাল পাওঁ খুৱাই ভাল পাওঁ গতিকে তেনেকৈয়ে দিনটো পাৰ কৰোঁ যদি শ্বুটিং নাথাকে আৰু যদি শ্বুটিং থাকেতো ৰাতিপুৱাই ওলাই গুচিয়ে যাওঁ তেতিয়া শ্বুটিঙতে ব্যস্ত হৈ থাকোঁ কিন্তু ৰাতিপুৱা উঠাটো খুব সোনকালে হয় আৰু উঠি অকণমান এক্সাৰচাইজ কৰোঁ মই মই 5:30 মই উঠি যাওঁ 5:30 বজাত মই সাৰ পাওঁ সদায় আৰু ৰাতি শু মই 11:30 বজাত এইটো মোৰ ডেইলি ৰুটিন মাতে যদি শ্বুটিং থাকে লেট নাইট শ্বুটিং হ'লে অকণমান খেলি মেলি হৈ যায় কিন্তু শ্বুটিং নাথাকিলে মই 11:30 বিচনাত শুই যাওঁ আৰু আপোনাৰ আচলতে ঘৰ ক'ত বাৰু মোৰ ঘৰ নগাঁও কামপুৰ চবেই চিনিয়ে পাইছেগৈ নগাঁও কামপুৰ কামপুৰৰ পৰা অকণমান ভিতৰলৈ বাহাকাবাৰী বুলি এটুকুৰ জেগা আছে গাঁও আছে সেই তাতে মোৰ জন্ম তাতে মোৰ স্কুলিং তাৰ পৰাই স্কুল পঢ়ি শুনি গুৱাহাটীলৈ আহিলোঁ আহি এতিয়া মই বাবলি বৰা তাৰমানে অথিৰ আৰু মোৰ কাষলৈ কেতিয়াও নাহে মই যি সন্তানৰ সুখ অধীৰক থাকিব নোৱাৰিলোঁ তাৰ বাবে আজি মোৰ এই অৱস্থা অনবৰতে খালী মামুন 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 ইমান কিয় মৰম মামুনলে এতিয়া গুৱাহাটীৰ আপুনি বাবলি বৰা আচলতে এই জাৰ্ণিটো মানে আপুনি অভিনয় জগতলৈ অহাৰ যিটো জাৰ্ণি কেনেকৈ আহিল আচলতে সেই কামপুৰৰ এখন ভিতৰুৱা গাঁৱৰ পৰা আজি গুৱাহাটীৰ মহানগৰী আৰু অসমৰ ৰাইজৰ মৰমৰ এতিয়া এগৰাকী অভিনেত্ৰী আচলতে এইটো খুব দীঘলীয়া এটা জাৰ্ণি বুলিয়ে ক'ব লাগিব আৰু কেতিয়াও ভবা নাছিলোঁ আচলতে অসমবাসী ৰাইজৰ মাজত এনেকৈ বিলীন হ'ব পাৰিম বুলি কেতিয়াও ভবা নাই আৰু নভবাকৈ কেতিয়াবা কিছুমান কাম হৈ যায় বুলি কয় যে চ' মোৰ ক্ষেত্ৰতো তেনেকুৱাই হ'ল মই সৰুৰে পৰা ডান্স কৰি খুব ভাল পাইছিলোঁ আধুনিক নৃত্য প্ৰতিযোগিতা আগতে খুব হৈছিলে তো তেনেকুৱা কম্পিটিশ্যন কৰি খুব ভাল পাইছিলোঁ অভিনয় লাইনলৈ অহাটো এটা সুকীয়া মোৰ মানে জীৱনৰ এটা সুকীয়া পৃষ্ঠা বুলি ক'ব লাগিব প্ৰথম খেলিছিলোঁ মই আচলতে মই ডিষ্ট্ৰিক্টৰ হৈ পেলাই খেলিছিলোঁ ষ্টাৰ্টিঙত যেতিয়া স্কুলত পঢ়ি আছিলোঁ মই কাবাডী আৰু হকী খেলিছিলোঁ তো প্ৰথম ডিষ্ট্ৰিক্টৰ হৈ খেলিলোঁ ডিষ্ট্ৰিক্টৰ হৈ খেলাৰ পিছত মই ষ্টেটৰ হৈ পেলাই ছিলেক্ট হৈছিলোঁ নগাঁও ষ্টেডিয়ামৰ ইনড'ৰ ষ্টেডিয়ামৰ পৰাই মই ষ্টেটৰ হৈ পেলাই ছিলেক্ট হৈছিলোঁ তাৰপিছত অকণমান হকী প্ৰেক্টিচ কৰি থাকোঁতে মোৰ ভৰিত অকণমান এক্সিডেণ্ট এটা হ'ল তো যাৰ কাৰণে মই খেলিব নোৱাৰা হৈ থাকিলোঁ তেতিয়া মোৰ মেট্ৰিকৰ টাইমিঙো আছিলে মেট্ৰিক পাছ কৰিলোঁ পাছ কৰাৰ পাছত যিহেতু ডান্সৰ প্ৰতি খুব ইণ্টাৰেষ্টেড আছিলোঁ মই ঘৰৰ মানুহে কি কৰিলে বি মিউজত মোক এডমিশ্যন দিয়াই দিলে বেচেলৰ অফ মিউজিক মোৰ কথক আৰু সত্ৰীয়াত মোক এডমিশ্যন দিয়াই দিলে তো মই বি মিউজ কৰিলোঁ সেই ঠিক বি মিউজ কৰি থকাৰ সময়তে আমাৰ কলেজ আছিল ৰবীন্দ্ৰ ভৱনত তাতে চেতনা বাইদেউহঁতে চাকৰি কৰিছিলে কালচাৰেল এফেয়াৰ্ছত তো তেনেকেই চাগে তেওঁলোকৰ চকুত মই পৰিলোঁ পৰাৰ লগে লগ তেওঁলোকে মোক নাটকৰ কাৰণে হেৰি কৰিলে নাটক কৰিবৰ কাৰণে তেওঁলোকে মোক যোগাযোগ কৰিলে প্ৰথম মঞ্চত নাটক কৰিছিলোঁ মঞ্চত মানে ৰবীন্দ্ৰ ভৱনতে নাটক কৰিছিলোঁ সেই নাটকৰ পিছত মই প্ৰথম মঞ্চত উঠিছোঁ এণ্ড তাৰপিছত মই সেই নাটক কৰি থকাৰ পিছতে এজন ডাইৰেক্টৰ আছিলে তাতে বাবাদা বুলিয়ে মাতে চবেই তেতিয়া
বহুত সিনিয়ৰ তেখেত তেখেতে মোক এখন চিনেমাৰ কাৰণে অফাৰ কৰিছিলে চিনেমা মানে একদম সৰু এটা চৰিত্ৰৰ কাৰণে কিন্তু সেইটো মোৰ জীৱনৰ প্ৰথম কাম আছিলে আৰু সেইখন চিনেমাত অভিনয় কৰিছিলে ৰবি শৰ্মা আইচেং ফাবা আছিলে তাতে মই ৰবিদাৰ মানে অকণমান সময়ৰ কাৰণে এগৰাকী গাৰ্লফ্ৰেণ্ড হিচাপে মই তাত কেমেৰা ফেচ কৰিছিলোঁ ৰামধেনু বহুত পুৰণা এইটো 2007-08 মানৰ চিনেমা সেইখন মাজুলীত শ্বুটিং হৈছিলে তো ষ্টৰিটো খুব ধুনীয়া আছিলে তাৰে সেই অকণমান সময়ৰ কাৰণে ৰবিনাৰ মই গাৰ্লফ্ৰেণ্ড হিচাপে তাতে কাম এটা কৰিছিলোঁ তো সেইটো মোৰ জীৱনৰ প্ৰথম কাম কেমেৰা তো সেই গতানুগতিকভাৱে তেনেকৈয়ে মোৰ শ্বুটিং লাইনত অহা আৰম্ভ হৈ গ'ল আৰু মোৰ কেৰিয়াৰটো মানে ইউ টাৰ্ণ লৈ ল'লে খেলাৰ পৰা কমপ্লিট অভিনয়লৈ আহি গ'লগৈ ঘপককৈ টাৰ্ণ লৈ ল'লে আৰু ভবাও নাছিলোঁ কেতিয়াও যে আহিব পাৰিম বা এনেকুৱা অভিনয় কৰিব পাৰিম টিভিত মোক ঘৰৰ মানুহে দেখা পাব বা অসমবাসীয়ে মোক আঁকোৱালি ল'ব কিন্তু চাগে আছিল কপালত গতিকে কেনেকুৱা লাগে আচলতে এতিয়া অভিনেত্ৰী হিচাপে নিজকে যদি খুব ভাল এটা অনুভৱ যেতিয়া মানুহে মৰম দিয়ে আশীৰ্বাদ দিয়ে খুব ভাল লাগে চেষ্টা কৰি যাওঁ সদায় ভাল কাম কৰিবলৈ আৰু যিমান পাৰোঁ চেষ্টা কৰি গৈ থাকিম সদায় অসমবাসী ৰাইজে যিমানখিনি মৰম দিছে সেইখিনি মোৰ কাৰণে যথেষ্ট আৰু মৰম বিচাৰিম আঁকোৱালি ল'ম তেওঁলোকক খুব ভাল লাগে অভিনয় কৰি আৰু এই লাইনটো থাকি আচলতে খুব ভাল লাগে শ্বুটিঙৰ ভাল লগা অভিজ্ঞতা মানে বহুত আছে বহুত তেনেকুৱা আছে যেতিয়া শ্বুটিঙত থাকোঁ তেতিয়া মানে আমাৰ শ্বুটিং কাম উৎপাত বেছি হৈ থাকে যিমানখিনি আমাৰ কো এক্টৰ আছে এতিয়া মই যিখন কৰি আছোঁ মোৰ নেদেখা ফাগুন বুলি এখন চলি আছে এতিয়া ৰেঙনি চেনেলত গতিকে সেই ধাৰাবাহিকখনত বহুকেইজন আমাৰ ছিনিয়ৰ কো এক্টৰ আছে ৰাজীৱ দা আছে প্ৰাণকৃষ্ণ মহন্ত আছে আমাৰ নগাঁৱৰে অশ্ৰুবা আছে বহুত ভাল এক্ট্ৰেছ তেখেতে সুব্ৰত দেউৰী ৰাতুল দাস আছে গতিকে আমাৰ মানে কি হয় মোৰ কেৰেক্টাৰটো অকণমান বেলেগ ধৰণৰটো গতিকে সদায় মানে মই খঙতেই থাকোঁ কিন্তু বাকী সময়খিনিত মই ইমান বেছি উৎপাত কৰোঁ মানে চবৰে গালি খাওঁ মই আচলতে ইমান চিয়ৰো মই আমাৰ স্পটৰ এজন ল'ৰা যোনে আমাক খুব সহায় কৰে আৰু বাবু তাৰ লগত খুব উৎপাত হৈ থাকে গতিকে শ্বুটিঙৰ সময়খিনি খুব এটা বেলেগ ধৰণৰ এনভাইৰনমেণ্ট এটা হৈ থাকে খুব ফূৰ্তি কৰি থাকোঁ আমি তাতে ভাল লাগে সৰুৰে আপুনি এনেকৈ ফূৰ্তিবাজ আছিল বা উৎপতি আছিল উৎপতি আছিলোঁ পিটন চিটন খাই বেছি বিৰাট বেছি উৎপতীয়া আছিলোঁ মানে সৰুতেতো মাহঁতে মোক মানে মাহঁত বুলিয়েই নহয় মোৰ যিমান লগৰ আছে মোৰ ফেমিলি মেম্বাৰ যিমান আছে চবেইতো মোক ল'ৰা বুলিয়ে ভাবিছিলে মানে ইমান উৎপাত কৰোঁ এই ক'ৰবাত গছত উঠিলোঁ ক'ৰবাত কিবা কৰিলোঁ এনেকৈ ঘৰত নাথাকোঁ স্কুলৰ পৰা আহি পাওঁ আহি পাই চাইকেলখন লওঁ লৈ গাঁৱৰ ইফালৰ পৰা সিফাললৈ একদম এবাৰ দুবাৰ তেনেকৈ ঘূৰি সন্ধিয়া ঘৰ আহি পাওঁ মায়ে মানে এচাৰি এডাল লৈ পেলাই ৰখি থাকে আৰু গম পাওঁ আৰু পিটন খাম আজি বিপৰীত ৰূপ আছিলে সঁচাকৈ মই বিৰাট উৎপতীয়া আছিলোঁ মানে বিৰাটেই উৎপতীয়া আৰু স্কুলৰ ঘটনা কাহিনী ওলাইছে যেতিয়া স্কুলত মানে কি হৈছিলে এবাৰ মই ক্লাছ ছেভেনত আৰু ক্লাছ আমি ছিক্সৰ আমি তিনিটা লাইন একেলগে ফাইভ ছিক্স ছেভেন তিনিটা ক্লাছ আমাৰ একেলগে পঢ়িছিলে তো মই যেতিয়া ক্লাছ ছেভেনত আছিলোঁ ক্লাছ মই যেতিয়া কেপ্টেইন থাকোঁ মানে প্ৰতি বছৰে মই কেপ্টেইন হয়ে ক্লাছ কেপ্টেইন তো ক্লাছ ছিক্সৰ ষ্টুডেণ্ট এজনীক অংক টিচাৰজনে মাৰিছিলে তো মই মানে তেতিয়া আমি ক্লাছ ছেভেনত তেখেতে আকৌ আমাক ছায়েন্স পায় যিজন অংক টিচাৰ তেখেতে আকৌ আমাক ছায়েন্স পঢ়ায় তো তেওঁ অংক টিচাৰজনে ষ্টুডেণ্টজনক মাৰিলে হোমৱৰ্ক কৰি নানা কাৰণে তো মোৰ মানে বিৰাট খং উঠিছে তেতিয়া যে কিয় মাৰিব ষ্টুডেণ্ট হয় কাম কৰি মানে হোমৱৰ্ক কৰি অনা নাই অ'কে কৰি ল'ব একো প্ৰব্লেমটো নাই ন মাৰিব কিয় লাগে টিচাৰ ওলাই গুচি গ'ল মাৰি পেলাই মই মানে আহিছোঁ আহি পেলাই কৈছোঁ কাক মাৰিলে তাৰপিছত আৰু বাবলি বা মোক মাৰিছে এনেকৈ মোৰ তই ওলটাই কিয় নামাৰিলি আৰু তাই ইমান বদমাছ গৈ সেইজন ছাৰক লগাই দিছে ছাৰ ছাৰ বাবলি বাই নহয় আপোনাক ওলটাই মাৰিব দিছিলে বোলে আহি নেক্সট ক্লাছত মোক এনেকুৱা পিটি যে মানে মই এনেকুৱা উৎপতীয়া আছিলোঁ বিপৰীত কমপ্লিট বিপৰীত চবৰে থাকে আৰু সেইবোৰ উৎপাত ভাল লাগে মানে এতিয়া ৰিকল কৰি ভাল লাগে যে এইটো কৰিছিলোঁ সেইটো কৰিছিলোঁ মই ৰিচেণ্টলি মানে ইমান মনত পৰিছে স্কুলৰ দিনবিলাক ৰিচেণ্টলি ফেচবুকত এটা ষ্টেটাছ দিছোঁ আজি ইমান মনত পৰিছে মানে স্কুলৰ সেই দাস্তা বনোৱা হোমৱৰ্ক কৰা বা কিবা কিবি বহুত স্কুলৰ মেমৰিবোৰ মনত মানে পৰি গৈছে নাই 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 সেইটো এতিয়াৰ দিনটো নাই একেবাৰে নাই মানে স্কুলৰ সেই কিছুমান কাম থাকে ন
না ডাষ্টাৰ বনাই আনিবই লাগিব ক্লাস কেপ্টেইন কোন হয় সিলেক্ট কৰিবই লাগিব তো সেই কিছুমান কাম এতিয়া ষ্টুডেণ্টে কিন্তু নাপায় সেইটো অনুভৱে কৰিব নোৱাৰে কেনেকুৱা দিন আছিলে গতিকে বেলেগ এটা অনুভৱ সেইটো বস্তু নষ্টালজিক হৈ পৰে সঁচাকৈ ৰিচেণ্টলি মই নষ্টালজিক হৈ পৰিছিলোঁ চিনেমাটো মই সেই ৰবিদাৰ লগত এখনেই কৰিছোঁ চিনেমা মই কৰাই নাই এতিয়ালৈকে মই মেঘা চিৰিয়েলতে আছোঁ মেঘা চিৰিয়েল মই এতিয়ালৈকে মোৰ 7-8 হ'ল চাগে নাটকৰ কথা কৈছে আপুনি প্ৰথম নাটক যদি আপোনাক কোৱা হয় যে আপুনি নাটক আৰু কেমেৰা কোনটোত বেছি ভাল পাইছে এক্টিং কৰি মই যিহেতু এতিয়া কেমেৰাতে কাম কৰিছোঁ তো মই কেমেৰাতে ভাল পাওঁ বুলিয়ে ক'ম কাৰণ নাটকৰ মঞ্চখন মই এবাৰেই পাইছোঁ আৰু নাটকৰ মঞ্চখনো সুকীয়া সেইখনো এখন বেলেগ এখন মঞ্চ মই নকওঁ যে নাটকৰ মঞ্চখন বেয়া বা কিবা কিন্তু নাটকৰ মঞ্চখন খুব বেলেগ কাৰণ তাতে ৰিটেক নহয় তাতে ওৱান টেকে তুমি অ'কে কৰিব লাগিব আৰু আমাৰ কেমেৰা মঞ্চখন হৈছে তুমি ওৱান টেক অ'কে নকৰিলেও ছেকেণ্ড টেকটোত তুমি অ'কে হৈ যাব পাৰা একো প্ৰব্লেম নাই কিন্তু নাটকৰ মঞ্চখন তুমি এবাৰতে তুমি চবখিনি শেষ কৰিব লাগিব তোমাৰ ডাইলগৰ পৰা আদি কৰি গোটেইখিনি গতিকে দুটাই মঞ্চ সুকীয়া সুকীয়া আৰু দুটাই মোৰ খুব ভাল লাগে কিন্তু তথাপিতো এতিয়া যিহেতু কেমেৰাত কাম কৰি আছোঁ গতিকে কেমেৰাৰ মঞ্চটো মোৰ কাৰণে খুবেই বেছি সুকীয়া খুবেই ভাল লগা ব্যক্তিগত কথা জানি আছোঁ তথাপিও প্ৰেমটো সবৰে হয় প্ৰেম সবৰে হয় আপোনাৰ নিশ্চয় হৈছে মোৰো হৈছে কেনেকুৱা সময়ত মানে প্ৰথম প্ৰেম কেতিয়া হৈছিলে প্ৰথম প্ৰেম মোৰ কলেজ লাইফত হৈছিলে কলেজত মোৰ ক্লাছমেটে আছিলে আৰু আমি সেইটো প্ৰেম বুলি কেতিয়াও ভবাই নাছিলোঁ খুব ভাল বন্ধু আছিলোঁ আমি তাৰপিছত আমাৰ দুটাৰ বণ্ডিংটো মানে বেষ্ট ফ্ৰেণ্ড লাইক এনেকুৱা আৰু ইটোৱে সিটো কেতিয়াও এৰি নাখাওঁ ইটোৱে সিটো মানে ক্লাছ সি নাহিলেও কে সি নাই যেতিয়া মই ক্লাছটো কৰোঁ এনেকুৱা টাইপৰ খুব ভাল ফ্ৰেণ্ড আছিল সি মোৰ আৰু সেই যে ভালপোৱাখিনি আমি কেতিয়াবা প্ৰেমলৈ ৰূপান্তৰিত হ'ব সেনেকৈ কেতিয়াও ভবাই নাছিলোঁ সিও ভবা নাছিলে ময়ো ভবা নাছিলোঁ সেই ফাৰ্ষ্ট প্ৰেম মোৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ সেয়ে মোৰ প্ৰেম আৰম্ভণি কিন্তু কেতিয়াও প্ৰকাশ নকৰিলোঁ আমি ইটোৱে সিটো কিন্তু সদায় ফ্ৰেণ্ড হৈ থাকিলোঁ আমি এতিয়া পাছত গম পায় এতিয়া সি বিয়া পাতিলে এতিয়া গম পায় সি যে সি মোক ভাল পাইছিলে বা ময়ো তাক ভাল পাইছিলোঁ কিন্তু ভাল পোৱাতকৈ আমাৰ ফ্ৰেণ্ডশ্বিপটো বেছি আছিলে আমাৰ দুটাৰ মাজত এতিয়াও সি মোৰ লগত কথা পাতি থাকে বা কেতিয়াও হেৰি কণ্টেক্ট কৰে সেই তেনেকেই মোৰ প্ৰেম আছিলে যিটো প্ৰকাশ কৰিব নোৱাৰিলোঁ প্ৰকাশ নকৰা প্ৰেম মোৰ শিকোৱা মতে আমি দুটাই মানে যেতিয়া পাছত কথা পাতিছোঁ আৰু এতিয়া কৈছে ময়োতো ভাল পাইছিলোঁ ইজনে সিজনক কোৱা নহ'ল মানে কিয় নহ'ল আমি তেনেকুৱা টাইমিং নাপাইছিলোঁৱে মানে খুব ভাল ফ্ৰেণ্ড আৰু বন্ধু আছিলোঁতো তো গতিকে আমি সেই বন্ধু হিচাপে থাকি মানে আমি টাইমবোৰ স্পেণ্ড কৰিলোঁ কলেজৰ টাইমখিনি হওক বাহিৰা সময়খিনি হওক গতিকে সেই ভালপোৱাৰ প্ৰপ'জেল দিয়াৰ সময়খিনি আমি বিচাৰিয়ে নাপালোঁ আমাৰ মাজত মানে বন্ধুত্বৰ মাজত সেইকাৰণে কলেজত উৎপতীয়া তেনেকুৱা নাছিলোঁ কলেজত খুব ভাল ভদ্ৰ ছোৱালী এজনী হৈ পেলাই পাৰ কৰিলোঁ তথাপিতো তাৰ মাজতে আছে যেতিয়া ক্লাছ বাংক কৰিছিলোঁ খুব ক্লাছ বাংক কৰিছিলোঁ যেতিয়া ষ্টেট মিউজিক কলেজত পঢ়ি আছিলোঁ অপজিট আমাৰ দীঘলীপুখুৰী পাৰ্কখন আছিলে তো ক্লাছ খুব কম কৰিছিলোঁ আমি 4-5 আছিলোঁ গোটেইকেইজনী গৈ দীঘলীপুখুৰী পাৰ্কত বহোঁ আৰু পাৰ্কৰ সেই যিবিলাক তোমাৰ বহিবৰ কাৰণে পকা পিলাৰ বনোৱা আছে যে তাৰে ওপৰত টিঙৰ মানে টিং দিয়া আছে ন তাতে আমি সদায় নাম লিখিছিলোঁ মানে গতিকে কলেজ লাইফটো অকণমান বেলেগ হ'ল মোৰ স্কুল লাইফতকৈ কলেজটো অকণ বেলেগ হ'ল ঘৰত এতিয়া মোৰ অকল মা আছে মোৰ দেউতা নাই আমাৰ ছোৱালীয়ে 5 বাৰ বিয়া হ'ল মই সৰু চবতকৈ এতিয়া মা আৰু মই মা নগাঁৱত থাকে মই ইয়াত অহা যোৱা কৰি থাকে মা নিজৰ পত্নীৰ প্ৰতি মোৰ দায়িত্ব আছে দায়িত্ব মই তোমাক ক'ব নোৱাৰিলোঁ তুমি যে সন্তান জন্ম দিবলৈ অক্ষম ক্ষমা নিবিচাৰোঁ নালাগে তুমি মোক ক্ষমা কৰিবলৈ আপোনাৰ ঘৰৰ কথা শুনিলোঁ আপোনাৰ জাৰ্ণিটোৰ কথা শুনিলোঁ এতিয়া অকণমান ঘৰ জাৰ্ণি বাদ দি অকণমান বেলেগ প্ৰসংগলৈ আহিছোঁ ৰাজনীতি ভাল পায় নে বেয়া পায় কৃষ্ণ ৰাজনীতি ভাল পাওঁ কিন্তু আনে কৰিলে ভাল পাওঁ কিন্তু মই কেতিয়াও নিবিচাৰোঁ
সক্ৰিয় ৰাজনীতিত আহিব নালাগে। নাই নাই কল্পনা নাই কৰক, অসমৰ ৰাইজে অভিনেত্ৰী হিচাপেতো আপোনাক দেখিছে, কিবা কাৰণত অসমৰ ৰাইজৰ মন গ'ল বুলি আপোনাক অসমৰ এগৰাকী মন্ত্ৰী হিচাপে আমাক দেখিব, আৰু আপুনি যদি মন্ত্ৰীও হৈ গ'ল তাৰপিছত আপোনাৰ প্ৰধান কাম কি হ'ব? তেনেহ'লে আপুনি কালচাৰেল মন্ত্ৰী হৈ গ'ল, বৰ ডাঙৰ কুৱেশ্যন এটা কৰিলা, প্ৰিপেয়াৰ নাছিলোঁ মই এইটোক লৈ পেলাই। পলিটিক্সটো মই সঁচা কথা ক'বলৈ গ'লে মই ইমান ভাল নাপাওঁ, আৰু আনে আনে কৰিলে চবৰে নিজৰ নিজৰ হেৰি থাকে আৰু বহুতেই ভাল পায়, কিন্তু মই ব্যক্তিগত হিচাপে মই একেবাৰে মানে জড়িতও নহয় আৰু একেবাৰে ভালো নাপাওঁ বস্তুটো। আৰু যদি যিটো প্ৰশ্ন সুধিছা, কেতিয়াবা যদি মন্ত্ৰী হিচাপে অসমবাসী ৰাইজে মোক এনেকৈ কৈছা, যিহেতু প্ৰথম কাম মই আমাৰ যিটো ইণ্ডাষ্ট্ৰী অসমীয়া চিনেমা জগত হওক, এই জগতখনক সদায় ভাল এটা ষ্টেবলৈ নিবলৈ সদায় চেষ্টা কৰি যাওঁ, মোৰ প্ৰথম কাম সেইটোৱে হ'ব। আৰু যিসকল আমাৰ হেৰাই যোৱা শিল্পী আছে, বহুত তেনেকুৱা শিল্পী এতিয়া নাইকিয়া হৈ গৈছে, চ' সেইসকল শিল্পীক সদায় মই আগত ৰাখিবলৈ চেষ্টা কৰিম, গতিকে এগৰাকী মন্ত্ৰী হিচাপে সেইটো কাম মই সদায় আগত ৰাখিম। ভাল কাম, কিন্তু সেইটো একেবাৰে আশা কম কৰিব, সেইটো একেবাৰে নাই, কিন্তু সেইটো মই বিচাৰোঁ এজ এ শিল্পী হিচাপে, মানে মই শিল্পী হিচাপে আমাৰ তেনেকুৱা শিল্পী বহুত আছে, মানে বহুত তেনেকুৱা শিল্পী আছে, কেতিয়াবা যাওঁ ন কিছুমান অনুষ্ঠানত, কিছুমান গাঁৱত যেতিয়া শ্বুটিং কৰিবলৈ যাওঁ তেতিয়া কিছুমান বহুত মানে পুৰণা শিল্পী লগ পাওঁ, তেওঁলোকৰ মানে মনৰ যিটো দুখ কেতিয়াবা প্ৰকাশ কৰে আমাৰ আগত, তো তেতিয়া মানে ভাবোঁ যে কিয় আমি কৰোঁ, কিবা এটাতো কৰিব পাৰোঁ ন তেওঁলোকৰ কাৰণে, বা আমাৰ যিসকল সেই দায়িত্বত আছে তেওঁলোকেওতো কিবা এটা কৰিব পাৰে ন, যে সেই শিল্পীসকলক সাহাৰ্যৰ ফালৰ পৰা হওক, তেওঁলোকক বেলেগ এখন মঞ্চত ৰাখি বা যেনেকুৱা ধৰণে সাহাৰ্য দিব পাৰে তেনেকৈ কিবা এটা কৰিলে তেওঁলোকেও অকণমান মনত এটা আনন্দ পাব ন, পৰিয়ালটো পুহিব পাৰিব তেওঁলোকে, তেনেকুৱা বহুত শিল্পী আছে আচলতে, সেই বস্তুটো অকণমান যদি আমাৰ চবে চায় তেতিয়াহ'লে ভাল হ'ব বহুতখিনি। প্ৰয়োজন আছে, বহুত প্ৰয়োজন আছে, আমাৰ কি হয় নাজানো, কিন্তু তেওঁলোকৰ মানে যেতিয়া দুখবিলাক শুনো ন সঁচাকে বেয়া লাগে, মানে মনত বহুত বেয়া লাগে। অসমতে মই ভাবোঁ যে বেলেগৰ কথা ইমান নকওঁ, অসমৰ শিল্পী যিটো আদৰ কৰিব লাগে সেইটো কিন্তু সেইটো বহুত কম, বহুত কম, বহুতেই কম, সেই বস্তুটোৱে ক'ব বিচাৰিছিলোঁ যে সেইটো নাইকিয়া হৈ হৈ গৈ আছে, মানে শিল্পীৰ যিটো মৰ্যাদা সেই মৰ্যাদাটোৱে নাইকিয়া হৈ হৈ গৈ আছে লাহে লাহে, কিয় হৈছে নাজানো, কিন্তু সেই বস্তুটো সদায় আমি ৰাখিব লাগে এটা জেগাত, শিল্পী বস্তুটো বহুত বেলেগ, শিল্পী শব্দটোৱে বেলেগ, গতিকে শিল্পীক সদায় বেলেগ এখন আসন দিয়াটো মই দৰকাৰ বুলি ভাবোঁ। মানে মই ডান্স কৰি খুব ভাল পাওঁ, কৈছোঁ আগতে সৰুৰ পৰাই ডান্স কৰিয়ে ভাল পাওঁ, তো এতিয়াও মোৰ সেইটো হবি আছে, ডান্স কৰি খুব ভাল পাওঁ, যেতিয়া অকলে থাকোঁ সদায় তেনেকৈ গান এটা লগাই পেলাই নাচি থাকোঁ, মনটো ভাল লাগি থাকে তেতিয়া। প্ৰিয় ৰং? কলা, ব্লেক, ব্লেক খুব ভাল লাগে মোৰ, বহুতেই মোৰ বহুতখিনি বস্তুৱে মোৰ ব্লেক, মানে নিজৰ ইউজ কৰা বস্তু কিছুমান বহুতেই ব্লেক, মই বেছি ইউজ কৰোঁ। কি খাই ভাল পায়? কচু, ঢেকীয়া, গাঁৱৰ যিখিনি আমাৰ থলুৱা খাদ্য, কচু ঢেকীয়া হওক, মাছৰ ঔটেঙাৰ জোল, তেনেকুৱা ধৰণৰ খাদ্য খাই খুব ভাল পাওঁ, ঘৰুৱা খাদ্যবিলাক, গতিকে সেই থলুৱা খাদ্যখিনি মোৰ খুব প্ৰিয় বুলি মই ক'ব পাৰোঁ। আৰু জীৱনত ধৰক কেতিয়াবা ধৰক এনেকুৱা হয় নেকি, জীৱনৰ এটা ডাঙৰ ভুল এটা কৰিলে মই আটাইতকৈ এই কামটো কৰিলে, তেনেকুৱা কিবা ডাঙৰ ভুল বুলি যদি কোৱা? তেনেকুৱা এতিয়ালৈকে একো হোৱা নাই, আগন্তুক দিনবোৰত নাজানো, কিন্তু এতিয়ালৈকে তেনেকুৱা একো ভুল চাগে মই জীৱনত কৰা নাই একো, এতিয়ালৈকে যিমানখিনি আহিছোঁ আগবাঢ়ি আহিছোঁ সিমানখিনিত একো তেনেকুৱা মই ষ্টেপ বেয়া ষ্টেপ চাগে মই দিয়া নাই এতিয়ালৈকে। আপোনালোকে অভিনেত্ৰী হিচাপে নেদেখিলেহেঁতেন অসমৰ ৰাইজে কি হিচাপে পালে? সমাজকৰ্মী হিচাপে পালেহেঁতেন মোক। সমাজকৰ্মী আপোনাৰ মানে চিন্তা এটা আছে? আছে, সদায় চেষ্টা কৰি যাওঁ ভাল কৰিবৰ কাৰণে, সদায় সহায় কৰিবলৈ বিচাৰোঁ, দুখীয়াৰজনক সহায় কৰি ভাল পাওঁ খুব,
মানে তেনেকুৱা কাম কিছুমান কৰি মোৰ মই তৃপ্তি পাওঁ গছপুলি ৰুই ভাল পাওঁ কেতিয়াবা কিছুমান ডেটত মই কামত ওলাই যাওঁ ধৰক 15 আগষ্টৰ হওক 26 জানুৱাৰী হওক তেনেকুৱা কিছুমান সময়ত মই ওলাই গৈ গছপুলি ৰোৱা হওক বা ৰাস্তাৰ কিছুমান মানুহক অকণমান খোৱা যোগান কৰি সেই সেনেকুৱা ধৰণৰ কামবোৰ কৰি খুব ভাল পাওঁ মানে এগৰাকী অভিনেত্ৰীৰ লগতে আপুনি এগৰাকী সক্ৰিয় সমাজকৰ্মী ভাবিব পাৰে আপুনি এইবোৰ কাম কৰি গৈছে খুব ভাল কাম আচলতে সচৰতে বহুতে নাভাবে কামবোৰ চাগে কিন্তু মই সেইটো কৰি পেলাই মই খুব মানে খুব আনন্দ পাওঁ মই নিজে মই মানে মোৰ শান্তি পাওঁ মই সেইখিনি কাম কৰি কেতিয়াবা শুক্লেশ্বৰত যাওঁ মই কেতিয়াও সেই বস্তুবোৰ লিক কৰা নাই আজি ডেটলৈকে মই আপোনাকে যিখিনি কৈছোঁ এইটো ইণ্টাৰভিউত মই কেতিয়াও সেইটো মই ছ'চিয়েল মিডিয়াতো হওক বা কেতিয়াও মই এখন ফটোও তোলা নাই কিন্তু কিন্তু মই মনৰ পৰাই কৰোঁ আৰু সদায় কৰিয়ে যাম সেইখিনি বস্তু সেইটো মই ফেমাছ হ'বৰ কাৰণে নহয় আচলতে মই মনৰ পৰা কৰোঁ আৰু মই ভাল পাওঁ তেওঁলোকৰ লগত সময় কটাই মানে গতিকে সমাজকৰ্মী হিচাপে মোক পালেহেঁতেন যদি অভিনেত্ৰী নহ'লোহেঁতেন ডেফিনেটলি সমাজকৰ্মী হিচাপে পালেহেঁতেন এতিয়াও যিমানখিনি পাৰোঁ মই সদায় চেষ্টা কৰি আছোঁ সদায় চেষ্টা কৰিয়ে যাম সেইটো কৰিবলৈ আমিও আশা কৰোঁ আপুনি এনেদৰে আগবাঢ়ি যাওক অনাগত দিনতো আপোনাক যেনেকৈ মৰম দিছে অসমৰ ৰাইজে ইয়াতকৈ বহুত বেছি মৰম দিয়ক আপুনি আপোনাৰ অভিনয় জগত আগবাঢ়ি যাওক থেংক ইউ চ' মাচ আৰু আপুনি ইমানখিনি সময় আমাক দিলে মোৰো ভাল লাগিল একচুৱেলি মোৰ জন্মই যিহেতু নগাঁও কামপুৰত গতিকে এনেকুৱা এটা অনুষ্ঠানত মই এনেকৈ নিমন্ত্ৰণ কৰাৰ কাৰণে মোৰো খুব ভাল লাগিলে আৰু আশা কৰিছোঁ আগলৈ আকৌ লগ পাম এনেকৈ আৰ্টিষ্ট লাইফষ্টাইলৰ আজিৰ অনুষ্ঠান ইমানেই চাই থাকিব আসাম এক্সপ্ৰেছ 24 ধন্যবাদ